ক'ভিড মহামাৰীৰ ভয়াৱহতাৰ মাজতে ৰাজ্যৰ বিদ্যালয়সমূহৰ পাঠদান কাৰ্যসূচী বন্ধ আছিলে আজিৰ পৰা সুদীৰ্ঘ পাঁচ মাহ পিছত আজিৰ পৰা ৰাজ্যৰ বিদ্যালয়সমূহৰ দশম শ্ৰেণীৰ পাঠদান কাৰ্যসূচী আৰম্ভ হ'বলৈ গৈ আছে অসমৰ প্ৰত্যেকটো বিদ্যালয়তে আজি দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক আদৰি ল'বলৈ বিদ্যালয় কৰ্তৃপক্ষই সুসজ্জিত কৰি তুলিছে তেওঁলোকৰ নিজৰ শিক্ষা অনুষ্ঠানসমূহ মই এই মুহূৰ্তত উপস্থিত আছোঁ বৰপেটা জিলাৰ দক্ষিণ ৰুপশী হাইস্কুলত এই দক্ষিণ ৰুপশী হাইস্কুলত ৰাতিপুৱাৰে পৰা বিদ্যালয় কৰ্তৃপক্ষই শিক্ষক শিক্ষয়িত্ৰীসকলে বিদ্যালয়খন সুসজ্জিত কৰি তুলিছে যিদৰে কইনা গৃহত দৰাঘৰীয়াসকলক আদৰি অনাৰ কাৰণে সুসজ্জিত ৰভা নিৰ্মাণ কৰে সেইদৰে এই বিদ্যালয়সমূহত সুসজ্জিত তোৰণ নিৰ্মাণ কৰাৰ লগতে বিদ্যালয়খন সুসজ্জিত কৰি তুলিছে আৰু এই দক্ষিণ ৰুপচি হাইস্কুলত বৰ্তমান দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আহি উপস্থিত হৈছে আৰু এই বিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক গামোচাৰে ফুলম গামোচাৰে এইদৰে আদৰি লোৱা হৈছে দক্ষিণ ৰুপশী হাইস্কুলখন পাঠদান কাৰ্যসূচীৰ কাৰণে উপযোগী কৰিবলৈ কি ধৰণে প্ৰস্তুত কৰি তুলিছে কি ধৰণে সাজু কৰি তুলিছে আমি জানিবলৈ যত্ন কৰিম দক্ষিণ ৰুপচি হাইস্কুলৰ প্ৰধান শিক্ষকগৰাকী আমাৰ মাজত আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম তেওঁলোকে কি ধৰণে সাজু কৰি তুলিছে ধন্যবাদ আজি আমাৰ ইলেক্ট্ৰনিক মিডিয়াৰ কলগাছিয়া অঞ্চলৰ ইলেক্ট্ৰনিক মিডিয়াৰসমূহ বন্ধুসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এই সুযোগত চৰকাৰৰ নিৰ্দেশমৰ্মে আজি আমি বিছ তাৰিখৰ পৰা আজিৰ পৰা গোটেই অসমৰ লগত আমাৰ দক্ষিণ ৰূপি হাইস্কুলতো সুসজ্জিতভাৱে আমি আমাৰ চেনিটাইজেশ্যন আৰু বিভিন্ন মানে চাফ চিকুণতা অৱলম্বন কৰি আমাৰ স্কুলৰ সম্পূৰ্ণ ক্লাছ আজিৰ পৰা হ'ব সেইফালেদি আমি পূৰা মানে আমি হু সজ্জিত ৰেডি শ্ৰেণীকোটাত কিমানজন ছাত্ৰ ছাত্ৰীক আপোনালোকে পাঠদান কৰিব আমাৰ চৰকাৰৰ নিয়ম অনুবালী মতে আমি প্ৰতিখন শ্ৰেণীত মানে আমি ভাগ কৰি দিম ত্ৰিছজনৰ ওপৰত আমাক গাইডলাইন দিয়া হৈছে যে ত্ৰিছজনৰ ওপৰত কোনো মানে ক্লাছত যাতে বহোৱা নহয় হয় ধন্যবাদ জনাইছোঁ সম্পূৰ্ণ ক'ভিড প্ৰট'কল মানি তেওঁলোকে বিদ্যালয় সাজু কৰি তুলিছে দশম শ্ৰেণীৰ পাঠদান কাৰ্যসূচী আৰম্ভ কৰিবলৈ শিক্ষকসকল প্ৰস্তুত হৈ আছে আৰু ছাত্ৰ ছাত্ৰীয়ে অধিক অপেক্ষাৰ মূৰত বিগত পাঁচ মাহ পিছত আজি বিদ্যালয়ৰ চৌহদত আহি উপস্থিত হৈছে এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰী আৰু তেওঁ এই ছাত্ৰীগৰাকীক বিদ্যালয় কৰ্তৃপক্ষই আদৰি লৈছে আমি ছাত্ৰীগৰাকীৰ মনৰ মনৰ ভাৱ আমি জানিব বিচাৰিম যে আপোনালোকে যিহেতু দীৰ্ঘদিন পিছত বিদ্যালয়ত আহিছে আপোনালোকৰ কেনেকুৱা লাগিছে আজি ভাল লাগিছে সকলোৱে আহিছোঁ মনত ফূৰ্তি লাগিছে এতিয়া কেলাচ কৰিম আৰু ছাৰসকলে ভাল পাব হয় নিশ্চিতভাৱে আনন্দ লাগিছে ভাল লাগিছে হয় দক্ষিণ ৰুপচি হাইস্কুলৰ বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি আমাৰ মাজত আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম যিহেতু আজিৰ পৰা পাঠদান কাৰ্যসূচী চলিব আপোনালোকে বিদ্যালয়খন কিদৰে সজাই পৰাই তুলিছে নিশ্চয় আপোনালোকে জানে আমাৰ বিগত পাঁচ মাহ আমাৰ স্কুলখন বন্ধ আছিল ছাত্ৰ ছাত্ৰীয়ে পাঠদান মানে ঘৰত বহি ইমান ভালকৈ পঢ়া শুনা কৰিব পৰা নাই সেয়াই আমি আজি আমাৰ বিদ্যালয়খন শুভ উদ্বোধনী কৰিছোঁ আপোনালোকে নিশ্চয় জানে যে আমি বৰ্তমান অসমত কটু ক'ভিড প্ৰতিকূল চলি আছে আমি ক'ভিড ক'ভিড প্ৰতিকূল মেইনটেইন কৰি আমি আজি বিদ্যালয়খন আমাৰ প্ৰধান শিক্ষক আৰু আমাৰ সকলোৱে শিক্ষক মিলি আমাৰ শিক্ষক এটেণ্ডেঞ্চ হৈছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীক মানে ভালকৈ পাঠদান দিয়াৰ কাৰণে প্ৰস্তুতি লৈছে ছাত্ৰ ছাত্ৰীয়ে মানে বহুদিন পাছত আহি আনন্দমুখেৰে আজি দেখা পাইছে আমাৰ ছাত্ৰ ছাত্ৰী উপস্থিত হৈছে আৰু পাঠদান কেৰাণে পাঠদান লোৱাৰ কাৰণেই সেইটো প্ৰস্তুতি হৈছে আজি যিহেতু সুদীৰ্ঘ পাঁচ মাহ মূৰত বিদ্যালয়খনত দশম শ্ৰেণীৰ পাঠদান কাৰ্যসূচী আৰম্ভ হ'ব কি ক'ব হয় সুদীৰ্ঘ পাঁচ মাহ পিছত যোৱা মে' মাহৰ পৰা আগষ্ট ছেপ্টেম্বৰ মাহৰ আজি বিছ তাৰিখলৈকে স্কুলৰ পাঠদান নিয়মীয়া পাঠদান যিটো আমি অফলাইন বুলি কওঁ সেইটো বন্ধ আছিল বন্ধ নকৰাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে কিছুমান জেগাত কিছুমান ঠাই তাত বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালীয়ে আনকে এনেকুৱা হৈছিল বিদ্যালয়খনৰ নাম তেওঁলোকৰ ৰোল নম্বৰ এনেকুৱাকৈ পাহৰি গৈছিল ক'বলৈ গ'লে এটা শিক্ষাবৰ্ষ একেবাৰে সমলিত ধ্বংস হোৱা নাই যদি প্ৰায় মাৰ শেষ হৈ যোৱাৰ পথত তে যিকেই নহওক ক'ভিড পৰিস্থিতি হাম কটাৰ কাৰণে এতিয়া হয়তো চৰকাৰে আজিৰ পৰা দশম শ্ৰেণীৰ পাঠদান আৰম্ভ কৰিছে যোৱা কিছুদিন আগৰ পৰা দ্বাদশ শ্ৰেণী আৰু মহাবিদ্যালয়বিলাকৰ চূড়ান্ত শ্ৰেণীৰ পাঠদানসমূহ আৰম্ভ কৰিছিল গতিকে মই চৰকাৰক অনুৰোধ ৰাখিছোঁ এটাই যে অনতিপলমে প্ৰথম শ্ৰেণীৰ পৰা একেবাৰে পা ক'ভিড বিধি নিয়ন্ত্ৰণ ফ'ল' কৰি পেলাই মানি পেলাই পাঠদান ব্যৱস্থা পুনৰাই চালু কৰোঁ এইখিনি হয় ধন্যবাদ জনাইছোঁ এয়া আছিল বিদ্যালয় কৰ্তৃপক্ষ বিদ্যালয় শিক্ষক শিক শিক্ষকসকলৰ ভাষ্য আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ ভাষ্য এয়া আছিল দক্ষিণ পচি হাইস্কুলৰ সমগ্ৰ পৰিৱেশ